আইনএক্সএম চ্যানেলে ইয়াতে শো করিব কারণে মাতি আনিছিল অসমৰ পৰা ঢেৰ মানুহ আহিছিলে আমি মুম্বাইলৈ আহিছিলো এটা ৰিয়েলিটি শ্বৰ কাৰণে ইণ্ডিয়াছ ডান্স পাৱাৰ বুলি ইয়াত আহি আমি গম পালো যে আমাৰ ইয়াতে আমাৰ অসমৰ পৰা 60 জনৰ ওপৰত কেণ্ডিডেট আহিছিলে বা ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা আহিছিলে ইয়াত আমি দেখিলো যে ইয়াতে ৰিয়েলিটি শ্বৰ নামত কেণ্ডিডেটবিলাকৰ পৰা 5000 টকা লৈছে টকা লোৱা কথাটো আমি আচলতে খুব সহজভাৱে ল'ব পৰা নাছিলোঁ তাৰপিছতে আমি মহাৰাষ্ট্ৰ নৱনিৰ্মাণ যিটো সেনা বুলি যিটো দল আছে ইয়াতে তেওঁলোকক আমি খবৰ দিছিলোঁ তেওঁলোকৰ কাৰ্যকৰ্তা আহি ইয়াত আহি দেখিলে যে এই গোটেইখিনি আচলতে ফ্ৰড যিটো দলে যিটো প্ৰবঞ্চক দলে এই ৰিয়েলিটি শ্ব'টো অৰ্গেনাইজ কৰিছে তেওঁলোকৰ কোনো ধৰণৰ কোনো চেনেলৰ লগত তেওঁলোকৰ আচলতে চুক্তি নাছিলে কিন্তু আমাক বিশেষ চেনেল এটাৰ নাম কৈ বিশেষ এটা চেনেল এটাৰ নাম কৈ আমাক ইয়াতে ৰিয়েলিটি শ্ব'ৰ কাৰণে আমাক মাতিছিলে তাৰপিছতে আৰক্ষী আহিল আৰক্ষী অহাৰ পিছতে বুলি তদন্ত হ'ল তদন্ত হোৱাৰ পিছতে গম পালে যে এই গোটেই আচলতে প্ৰবঞ্চকৰ দল আৰু আমাৰ অসমৰ পৰা অহা সকলোকে সকলোৰ পৰা 5000 টকা লৈছিলে আমি আৰক্ষীক ইতিমধ্যে জনাইছোঁ আৰক্ষীয়ে প্ৰবঞ্চক দলটো আটক কৰিছে গতিকে আমি আচলতে মই নিজে নেতৃত্ব লৈ নৱনিৰ্মাণ দলক আমি মই নিজে খবৰ দিছিলোঁ আৰু ইয়াৰ পৰাই গম পালোঁ যে ৰিয়েলিটি শ্ব'ৰ নামত বহুত ডাঙৰ ব্যৱসায় হৈ আছে ডাঙৰ ডাঙৰ যিবিলাক শ্ব' আছে তেওঁলোকৰ নামৰ কথা ক'বলৈ নাযাওঁ কিন্তু বহুত এনেধৰণৰ শ্ব' আপোনাৰ তাত অফাৰ আহে বা আপোনাৰ ল'ৰা ছোৱালী যদি এইটো লাইনৰ লগত জড়িত ডান্সৰ লগত জড়িত বা অভিনয়ৰ লগত জড়িত বিভিন্ন ধৰণৰ এনে ৰিয়েলিটি শ্ব'ৰ খবৰ আহিব কিন্তু আচলতে ৰিয়েলিটি শ্ব' কোনটো যাব নাযাব এইটো আমি ভালকৈ সিদ্ধান্ত ল'ব লাগে ৰিয়েলিটি শ্ব'ৰ নামত বহুখিনি ব্যৱসায় হৈ আছে আৰু সেই ব্যৱসায়ৰ পৰা যাতে সকলোৱে অসমবাসীয়ে যাতে সাৱধান থাকে তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আমি নিজে ভুক্তভোগী হৈছোঁ ৰিয়েলিটি শ্ব'ৰ নামত কিন্তু বহুখিনি প্ৰবঞ্চকে কিন্তু জাল পেলাই চলাই আছে ভগতে ভাৰতবৰ্ষত সকলোকে নমস্কাৰ ইয়াতে এটা ইণ্ডিয়াছ ডান্স পাৱাৰ বুলি এটা ডাইনেক্স এক্সএম চেনেলে ইয়াতে শ্ব' কৰিবৰ কাৰণে মাতি আনিছিল অসমৰ পৰা ঢেৰ মানুহ আহিছিলে আমি মুম্বাইলৈ আহিছিলোঁ এটা ৰিয়েলিটি শ্ব'ৰ কাৰণে ইণ্ডিয়াছ ডান্স পাৱাৰ বুলি ইয়াত আহি আমি গম পালোঁ যে আমাৰ ইয়াতে আমাৰ অসমৰ পৰা 60 জনৰ ওপৰত কেণ্ডিডেট আহিছিলে বা ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা আহিছিলে ইয়াত আমি দেখিলোঁ যে ইয়াতে ৰিয়েলিটি শ্ব'ৰ নামত কেণ্ডিডেটবিলাকৰ পৰা 5000 টকা লৈছে টকা লোৱা কথাটো আমি আচলতে খুব সহজভাৱে ল'ব পৰা নাছিলোঁ তাৰপিছতে আমি মহাৰাষ্ট্ৰ নৱনিৰ্মাণ যিটো সেনা বুলি যিটো দল আছে ইয়াতে তেওঁলোকক আমি খবৰ দিছিলোঁ তেওঁলোকৰ কাৰ্যকৰ্তা আহি ইয়াত আহি দেখিলে যে এই গোটেইখিনি আচলতে ফ্ৰড যিটো দলে যিটো প্ৰবঞ্চক দলে এই ৰিয়েলিটি শ্ব'টো অৰ্গেনাইজ কৰিছে তেওঁলোকৰ কোনো ধৰণৰ কোনো চেনেলৰ লগত তেওঁলোকৰ আচলতে চুক্তি নাছিলে কিন্তু আমাক বিশেষ চেনেল এটাৰ নাম কৈ বিশেষ এটা চেনেল এটাৰ নাম কৈ আমাক ইয়াতে ৰিয়েলিটি শ্ব'ৰ কাৰণে আমাক মাতিছিলে তাৰপিছতে আৰক্ষী আহিল আৰক্ষী অহাৰ পিছতে বুলি তদন্ত হ'ল তদন্ত হোৱাৰ পিছতে গম পালে যে এই গোটেই আচলতে প্ৰবঞ্চকৰ দল আৰু আমাৰ অসমৰ পৰা অহা সকলোকে সকলোৰ পৰা 5000 টকা লৈছিলে আমি আৰক্ষীক ইতিমধ্যে জনাইছোঁ আৰক্ষীয়ে প্ৰবঞ্চক দলটো আটক কৰিছে গতিকে আমি আচলতে মই নিজে নেতৃত্ব লৈ নৱনিৰ্মাণ দলক আমি মই নিজে খবৰ দিছিলোঁ আৰু ইয়াৰ পৰাই গম পালোঁ যে ৰিয়েলিটি শ্ব'ৰ নামত বহুত ডাঙৰ ব্যৱসায় হৈ আছে ডাঙৰ ডাঙৰ যিবিলাক শ্ব' আছে তেওঁলোকৰ নামৰ কথা ক'বলৈ নাযাওঁ কিন্তু বহুত এনেধৰণৰ শ্ব' আপোনাৰ তাত অফাৰ আহে বা আপোনাৰ ল'ৰা ছোৱালী যদি এইটো লাইনৰ লগত জড়িত ডান্সৰ লগত জড়িত বা অভিনয়ৰ লগত জড়িত বিভিন্ন ধৰণৰ এনে ৰিয়েলিটি শ্ব'ৰ খবৰ আহিব কিন্তু আচলতে ৰিয়েলিটি শ্ব' কোনটো যাব নাযাব এইটো আমি ভালকৈ সিদ্ধান্ত ল'ব লাগে ৰিয়েলিটি শ্ব'ৰ নামত বহুখিনি ব্যৱসায় হৈ আছে আৰু সেই ব্যৱসায়ৰ পৰা যাতে সকলোৱে অসমবাসীয়ে যাতে সাৱধান থাকে তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আমি নিজে ভুক্তভোগী হৈছোঁ ৰিয়েলিটি শ্ব'ৰ নামত কিন্তু বহুখিনি প্ৰবঞ্চকে কিন্তু জাল পেলাই চলাই আছে ভগতে ভাৰতবৰ্ষত সকলোকে নমস্কাৰ ইয়াতে এটা ইণ্ডিয়াছ ডান্স পাৱাৰ বুলি এটা ডাইনেক্স চেনেল
বাহিৰৰ পৰা দিছে